সকলোৰে আনন্দ সৰ্বানন্দ। তোৰ দেহাটো গোন্ধাই থাকক অবিৰতভাৱে, মাটি পানী বোকা আৰু ঘামেৰে। তোৰ পিঠিত লাগি থাকক ঘৰৰ চুকৰ ল'ৰাটোৰ দৰে এটা নাম। তোৰ হাতত লাগি আহক পিয়াহত আঁতোৰ এজাক মানুহৰ মৰমৰ মাত। দেহে দেহে ঘামে ঘামে কথা পাতক চিনাকি অসমৰ। ঘৰৰ পৰা দূৰণিলৈ যাওক বতৰা, আমাৰ বাৰীৰ আম আমাৰ বাৰীৰ ধান, আমাৰ সমন্বয় সংস্কৃতিৰ ফচল। নৈজান জুৰি সমন্বয়ৰ দৰে তোৰ শয়নে সপোনে লাগি থাকক একতাৰ গান। এজাক মৰমৰ মানুহে বাট বিচাৰি বিচাৰি এতিয়া তোৰ কাষতে ৰৈছেহি। তোৰ পদূলিলৈ চাইছে ডিঙি মেলি মেলি, কোন দিশে তই লগোৱা নাও, আশাৰ হেঁপাহৰ নে মৰমৰ। মানুহৰ ভাত মুঠি মানুহৰ শ্ৰমৰ মজুৰি, মানুহৰ মানৱীয়তাই তোলৈ চাই আছে। গাবিনে আমাৰ গান বহু দূৰত নবজাবি কৃষ্ণৰ বাহি, তই ঘৰৰে ল'ৰা কুশলে থাকিবি। আহিবি আমাৰ পূজাবোৰলৈ, চাবিহি ঘৰৰ মুধচেৰে তৰা দেখা আমাৰ ঘৰবোৰ। চাবিহি আই ভাই ভনী দাদা ককাৰ পৰিচয়বোৰ। তোলৈ বাট চাই আছে ৮০ বছৰীয়া বৃদ্ধা আইতাৰ থকা ঘৰবোৰ। শয্যাশায়ী মা ককা দেউতাৰ বৃদ্ধ পেঞ্চনৰ আশামী। নতুন প্ৰত্যাশাৰে মৃত্যুমুখী মানুহবোৰৰ গাতো জাগিছে এতিয়া আশা। শদিয়াৰ পৰা ধুবুৰীলৈ তোকেই প্ৰাৰ্থনা। সোণোৱালী হওক তোৰ সপোনেৰে, সকলোৰে আনন্দ সৰ্বানন্দ।